नमस्कार मैं मिराज हुसैन आशा करूँ आपलोलोगे सकुए भले आसे और भले थक तार कामना बोलक आगू मैं आसो बर्तमान मोर बेकसाइडे देखी से पेट्रोल पाम्प एटा मैं शिवसगर के पी चारि ऊर आसो इत माने तेल भरबले आहिलु विशेष एक ना बस्तु एटा देखाओ आपलोलोगक बस्तु तो होइसे एनका धरणर बर्तमान आपलोलोगे तेलर जितु रेट कम पाइसे एबार दि एतु साउक 98.72 तेलर लिटार तार माने 100 टका खम उठिसे नाय अलग हलो उठिसे जे इमान टका बाही गइसे किंतु आपुनी जदि इया तेल भरबले आहिबो पेट्रोल पम्पत खम तो जदि आपुना टिनिसके उठिले लगत आपुना हांतना दिबर बारे बस्तु एटा इया लगाय थिसे बिखेखके हेतु हे देखाबो बिचाइसु बस्तुटो कि एतु साउ ओ हरि ओ राम लाउ खाम बेंगे বিনামূলীয়া ৰেচন তাৰমানে তেওঁলোকে এই থ্ৰুৱেদি এইটো ছাবজেক্ট আমাক বুজাব বিচাৰিছে যে তেল 100 টকা হৈ গৈছে কথা একো নাই কিন্তু বিনামূলীয়া চাউলটো দি আছোঁ সেইটোৰ প্ৰতি সান্তনা লওক তেওঁলোকৰ মেণ্টেলিটি আৰু তেওঁলোকৰ আমাক ৰাইজক কি ধৰণে তেওঁলোকে এনেকৈ ৰাখিছে বস্তুটো চাওক তেওঁ এতিয়া তেল ভৰাবলৈ আহিছে দাদা এজনে তেওঁ চোৱাৰ পিছত তেলৰ দামটো চালে বা 100 টকা হ'বলৈ হ'ল কিন্তু তেওঁ যেতিয়া খংটো উঠিলে নহয় ঘপককৈ চকুটো যাব সেইখিনিলে চকুটো সেইখিনিত একদম চকুৰ মূৰে মূৰে লগাই থৈছে যে ফ্ৰী ৰেচন তাৰমানে তেওঁ অকণমান হ'লেও ভাবিব যে হ'ব দে তেলটো 100 টকা হৈছে একো নাই ফ্ৰী ৰেচনটোতো পাই আছোঁ বা বেলেগেতো পাই আছে এতিয়া হৈছে তেওঁলোকৰ আমাক বুৰ্বক বনোৱা ছিষ্টেম তাৰমানে ইয়াত 100 টকা হৈ গৈছে কথা নাই কিন্তু বেনাৰ এখন ওচৰত লগাই থৈছে তেওঁলোকৰ ডিমাগ দেখিছে নাই সেইটো ধৰণে আমি যেতিয়ালৈকে ৰাইজে ডিমাগ নচলা নহয় তেতিয়ালৈকে আমিও এনেকৈ বুৰ্বক হৈ থাকিব লাগিব এফালে আমাক মারিব আর এফালে আমাক দেখাব যে ফ্রি দিছো আশা করল আপনাদের ভিডিওটি ভাল পালে আর আপনার কোন কোন জায়গায় পেট্রোল পাম্পত এনেকা ধরনের বেনার লগাইছে অনুগ্রহ করে কমেন্ট বক্সত জানাব বলে আশা করলো।